এখন নতুন এটা ভিডিওলৈ পুনৰ স্বাগতম সকলোকে। আৰু যদি আপুনি ভিডিঅ'টো নতুনকৈ চাই আছে বা আপুনি যদি চেনেল মোৰ চেনেলৰ নতুন হয় তেতিয়া ছাবস্ক্রাইব কৰিব নাপাহৰিব। আমি এনেধৰণে ইণ্টাৰেষ্টিং ভিডিঅ' আপোনালোকৰ আগত দেখাবলৈ চেষ্টা কৰিম। গতিকে ভিডিঅ'টো আৰম্ভ কৰোঁ আজিলৈ, ঠিক আছে? আজি টপিকটো কৈ আছোঁ মই। আজি টপিকটো হৈছে আপুনি যদি অনলাইন কিবা যদি কৰিব বিচাৰিছে বা অনলাইনত আপুনি কিবা এটা এপ্লাই কৰিব বিচাৰিছে বা আপুনি বিভিন্ন ধৰণৰ পাছপোৰ্ট চাইজ ফটো বনাব বিচাৰিছে উইদাউট ছফ্টৱেৰ পেইণ্টত আমি কেনেকৈ সেই ফটো বা সেই যিটো চাইজ আপুনি বিচাৰে বা যিটো চাইজ কৰিব বিচাৰে সেই চাইজতে আপুনি ফটোটো বা ছিগনেচাৰ হওক আপুনি বনাই ল'ব পাৰিব। গতিকে আজিলৈ আৰম্ভ কৰোঁ। মই প্ৰথমতে কি কৰিলোঁ, পেইণ্ট ওলাই লৈছোঁ, পেইণ্ট, ঠিক আছে? মই পেইণ্টটো ওলাই লৈছোঁ। ওলাই লোৱাৰ পিছত মই এক্সাম্পল এটা লওঁ। ছাপ'জ মোৰ এটা এক্সাম্পল এটা আছে, মই সেইটো আপোনালোকক দেখুৱাই আছোঁ। সেইমতে আমি এইটো কিহৰ আছিলে, ষ্টেট লেভেল পুলিচ ৰিকুৱাৰমেণ্ট বোৰ্ড আসাম, এইটো গ'ল, ডেট গ'ল, এইটো ডিচেম্বৰ 30 তাৰিখে আছিলে। গতিকে মই ইয়াৰে কেইটামান ফটো কেনেকৈ চাইজ মিলাব লাগে, লগতে পাছপোৰ্ট চাইজৰ লগতে ছিগনেচাৰ আমি কেনেকুৱাকৈ মিলাব লাগে সেই বিষয়ে মই সবিশেষ জনাইছোঁ। মই এক্সাম্পলৰ কাৰণে মই লৈছোঁ। গতিকে মই ইয়াতে 13 নম্বৰ পেজটোত গৈ আছোঁ। 13 নম্বৰ পেজটোত যোৱাৰ পিছত মই ইয়াতে ফটো চাইজ ইয়াতে দিয়া আছে কি কি লাগে, ফটো চাইজ কি কি লাগে ইয়াতে দিয়া আছে, চাই ল'ব বাৰু, ঠিক আছে? এইটো হৈছে 4.5 সেন্টিমিটাৰ ইনটু 3.5 সেন্টিমিটাৰ অথবা মিলিমিটাৰ 45 মিলিমিটাৰ বা 35 মিলিমিটাৰ, ঠিক আছে? এইটো হ'ব ফটোটো, ঠিক আছে? ফটোটো এনেকৈ দিলেও হ'ব, নহ'লে ইয়াতে পিক্সেল আছে এনেকৈ দিলেও হ'ব। গতিকে আমি কোনটো বনাম, আমি পিক্সেলত বনাব পাৰোঁ, এইটো পিক্সেলত বনাম, ঠিক আছে? যদি পিক্সেলত বনাওঁ পিক্সেলত বনাব পাৰোঁ, ঠিক আছে? এইটো হৈছে পিক্সেল হয়, হ'ব? আমি পিক্সেলত বনাওঁ প্ৰথম, নহয় জানো? প্ৰথম পিক্সেলত বনাই দেখুৱাইছোঁ কেনেকৈ বনাবলৈ। এতিয়া আমি পিক্সেল কি হৈছে, 640x480 পিক্সেল বনাব লাগে, 640x480। গতিকে আমি পেইণ্টটো ওলাই দিছোঁ। ওলাই লোৱাৰ পিছত আমি কি ল'ম, এটা ফটো ল'ম, ফটো লওঁ, বাস হৈছে, এইটো ফটো এটা লৈছোঁ মই। এইটো দিলোঁ মই বা এইটো দি টানি আনিম পেইণ্টলৈ, হ'ল? এতিয়া আমি কি মিলাবলৈ গৈছে, 4.6 কি আছিলে, 640 আৰু 480, 640 বনাবলৈ মই কি কৰিম, ইয়াতে এইটোতো হোমত হৈ আছে, ভিউত যদি হৈ থাকে আমি হোমত কৰি লওঁ। লোৱাৰ পিছত আমি ৰিচাইজ আছে, গতিকে আমি যদি পাৰ্চেণ্টেজত ল'ব বিচাৰোঁ, পাৰ্চেণ্টেজ যদি আমাক লাগে পিক্সেল, গতিকে আমি পিক্সেল দি আছে, এইটো থাকক, মই দেখুৱাইছোঁ এইটো কি হয়। এতিয়া মই 640 হয়, 640 দিয়াৰ লগে লগে কি হৈছে, ইয়াতে 640 দিয়াৰ লগতে ইয়াতে কি হৈছে, আমাৰ তলৰখিনি কি হৈছে, নিজৰ ইচ্ছামতে হৈ গৈছে, হোৱা মানে হৈ গৈছে। গতিকে আমাৰ যদি এইটো দিবলগীয়া হয় 640 আৰু 480, হ'ব জানো, আপলোড নহ'ব,
আপলোড নহব এইটো ফটো। গতিকে আমি আপলোড কৰিবলৈ কি হ'ব লাগিব, ইয়াৰ সমানে কৰিব লাগিব 640 to 480। গতিকে আমি কি কৰিম, ইয়াতে এই তলত এইটো উঠাই দিম। উঠাই দিয়াৰ পিছত আমি কি হৈছে, চাইজটো কিমান আছিলে মই 480, গতিকে মই 480টো ইয়াত কি কৰিম, মই ইয়াতে 480টো দিম। এতিয়া ধুনীয়াকৈ হৈ গ'ল, হৈছে। যদি মই ইয়াতে অ'কে কৰি দিওঁ, সেইটো হৈ গ'ল, বুজি পাইছে, বহুত সহজ হয়। গতিকে কোনো ধৰণৰ ছফ্টৱেৰ মাথা মাৰি থাকিব নালাগে। যদি প্ৰিণ্টত কৰিব পাৰে, প্ৰিণ্টত ধুনীয়াকৈ হ'ব, কোনো ধৰণৰ ছফ্টৱেৰ নোহোৱাকৈ। গতিকে এনেধৰণে এইটোত তলত চালে চালে দেখা পাই যাব যে 640 to 480 চাইজ, আৰু এইটো কিমান কেবি হৈ গৈছে, হৈছে এইটো 96.9 KB হৈ গৈছে। গতিকে এইটো সহজ উপায়, এনেকৈ সহজ উপায় হয়। ঠিক ল'বলৈ আগ্ৰহী হয় তেতিয়া মোৰ চেনেলটো আপোনালোকে চাই এনেকৈ আপোনালোকে গুচি নাযাব, ছাবস্ক্ৰাইব কৰি ল'ব আৰু লগতে বেল আইকনটো বজাব। তো আজিলৈ ইমানতে কি আছিলে এইখিনি ক'লো। আপোনালোকে যদি ভাল পাইছে তেতিয়া ভিডিঅ'টো লাইক কৰি শ্বেয়াৰ কৰিব। ধন্যবাদ, জয় অসম।